Hello, good morning, students. Welcome to biology class, and the chapter number today that I will describe is chemical coordination. And since I was continuing about the chemical coordination from last several sessions. Chemical coordination part to start কৰি আছিল আৰু তাত chemical coordination তোমালোকক মই আগতে কৈছো chemical coordination is mediated by hormones. Endocrine glandৰ দ্বাৰা ইয়াত mediation কৰা হয় আৰু আমি endocrine system টো হেকাৰণে তাত পঢ়িবলগীয়া হ'ল। কিন্তু chemical coordination টো সদায় এটা slow process হয়, is a slow mechanism in comparison to nervous system. আৰু nervous system actually faster means of coordination বুলি ক'লে আমি nervous system ক বুজি পাওঁ। গতিকে nervous system is the means of coordination, no doubt. Chemical coordination or nervous endocrine system also a means of coordination. কিন্তু দুটাৰ মাজত difference থাকে কি nervous system টো এটা faster mechanism হয়. Suppose you want to pick up a chalk pencil from a bench or desk, then immediately you will bring out that. সেইটো হৈছে nervous system ৰ দ্বাৰা। কিন্তু তোমাৰ যদি গ্ৰোথ ডেভেলপমেন্ট এক্টিভিটি আজি মেটাবলিক তুমি এটা গ্লুকোজ খালা আজি বা সুগাৰ খালা কাৰ্বোহাইড্ৰেট খালা কাৰ্বোহাইড্ৰেট ডাইজেশ্যন হ'ল হেতক এবজৰ্পশ্যন হ'ল এই আটাইবিলাক স্লো প্ৰসেছ হয়। এই স্লো প্ৰসেছবিলাক মেটাবলিক প্ৰসেছ যেনেকৈ গ্ৰোথ আৰু ডেভেলপমেণ্টেল এক্টিভিটিবিলাক সেইবিলাক সাধাৰণতে কেমিকেল কোঅৰ্ডিনেশ্যনৰ দ্বাৰা কমপ্লিট হয় বা একমপ্লিছ হয়। কিন্তু মই তোমালোকক এণ্ডোক্ৰাইন ছিষ্টেমৰ প্ৰায় দুটা তিনিটামান ক্লাছ কৰিলোঁ আগৰ পৰা 17-18 ছেশ্যন বা 16 ছেশ্যনৰ পৰা তোমালোকক কৈ আছোঁ মই আৰু তাত ইন্ট্ৰডাক্টৰী পাৰ্ট ডিল কৰিলোঁ আৰু we have found that there are several hormones or endocrine glands are present. The endocrine glands are ductless glands called because they do not contain duct. আৰু duct নথকাৰ কাৰণে সিহঁতৰ secretionবিলাক আমি যাক হৰমন বুলি কওঁ এটো মনত ৰাখিবা তোমালোকে endocrine গ্ল্যাণ্ডৰ পৰা প্ৰডিউস হোৱা endocrine গ্ল্যাণ্ডে সিক্ৰেট কৰা secretionবিলাকক ক্ষৰণ কৰা পদাৰ্থবিলাকক আমি হৰমনছ বুলি কৈ থওঁ। তো হৰমনছ are chemical messengers কোৱা হয়। তাৰমানে হেতি একচুয়ালি হয়তো কোনোবা অৰ্গানৰ কোনোবা সেলৰ ভিতৰত কাম কৰিব কিন্তু এটি মেসেঞ্জাৰ হিচাপে কাম কৰে। কামটো কেতিয়া কৰিব লাগিব কেনেকৈ কৰিব লাগিব কিদৰে কৰিব লাগিব এইবিলাকে নিৰ্ধাৰণ কৰে ইহঁতি হৰমনবিলাকে। সেইকাৰণে আমি এটাক মেসেঞ্জাৰ্ছ বুলি কৈ থওঁ। কিন্তু আমি আগতে আৰু কিছুমানে কৈছো যে কেমিক্যালি হৰমনছ আৰ ব্ৰডলি উই ডিভাইড ইনটু 4 টাইপস বা according to certain books 5 টাইপস কিছুমান কিতাপত 5টা টাইপ দিয়া আছে কিছুমান কিতাপত 6টা টাইপ দিয়া আছে আমাৰ এনসিআৰটিত কিন্তু 6টা ক্লাছ দিয়া আছে হয় নহয় এনসিআৰটি কিতাপত কিন্তু 6টা ক্লাছ দিয়া আছে। ফেটি এসিড নামৰ যিবিলাক হৰমন প্ৰস্টাগ্লেন্ডিনছ বুলি কৈছিলো এইবিলাক মেনশন ইয়াত নাই কৰা কিন্তু according to our NCERT book hormones are 4 types. পেপটাইড বা পলিপেপটাইড হৰমনছ বা প্ৰটিন হৰমনছ আমি এটা গ্ৰুপ কওঁ ষ্টেৰইড হৰমনছ বেলেগ এটা গ্ৰুপ হয় আয়োডোথাইৰোনিনছ আনটা গ্ৰুপ হয় এমিনো এসিড ডেৰাইভেটিভছ আৰু এটা হৰমন হয়। কিন্তু আমি 5th টাইপটো যেটো ফেটি এসিড হৰমন কৈছো এটো অৱশ্যে এনসিআৰটিত নাই কিন্তু আমি বেলেগ কিতাপত পাওঁ। ওকে হেতু কিন্তু এবিধ হৰমনেই হয় ফেটি এসিড হৰমন এক্সাম্পল মই দিছিলো তোমালোকক প্ৰস্টাগ্লেন্ডিন নামৰ হৰমনবিধ আমি সেমিনাল ভেসিকল বা প্ৰস্টেট গ্ল্যান্ড এটো মেলৰ ৰিপ্ৰডাক্টিভ গ্ল্যাণ্ডৰ পৰা প্ৰডিউস হয় প্ৰস্টাগ্লেন্ডিনছ কোৱা হয় ফেটি এসিড ডেৰাইভেটিভ হয় কেতিয়াবা তোমালোকে পাব পাৰা। আৰু এটো মন কৰিবা তোমালোকৰ কিছুমানটো কোচিং কৰি আছে গতিকে তোমালোকৰ কম্পিটিটিভ এক্সামত মানে নিট এক্সামত তোমালোকে এনেকুৱা কোৱেশ্চন পাব পাৰে যে ফেটি এসিড হৰমন এটাৰ এক্সাম্পল দিয়া যে তোমালোকে দিব লাগিব প্ৰস্টাগ্লেন্ডিনছ বিলাক বা লিউকোট্ৰাইনছ বিলাক দিব লাগিব নহয় জানো। ওকে এইখিনি বৈছে মোৰ বিচাৰ্য বিষয় নহয় আজি মই তোমালোকক আগতে ক্লাছত ক'লোই হাউ ক্লাছিফিকেশন অফ হৰমনছ আৰ কেৰিড আউট। ওকে কিন্তু মোৰ ইন দ্য লাষ্ট ক্লাছ আপ টু ওভেৰিজ আই হেভ মুভ তোমালোকক পেনক্ৰিয়াটিক হৰমনৰ কথা ক'লো আইসলেট অফ লাংগাৰান্স বা আইলেট অফ লাংগাৰান্স মানে কি তাক কোৱা হ'ল আইলেট অফ লাংগাৰান্সৰ পৰা আমি 4বিধ হৰমন পাইছিলোঁ গ্লুকাগন ইনসুলিন পেনক্ৰিয়াটিক পলিপেপটাইড আৰু সমাটোষ্টেটিন হয় নহয় এটা প্ৰটেক্টৰ ফাংচনো কোৱা হৈছিল লগতে আমি ওভেৰিয়ান হৰমনছৰ কথা কৈছিলোঁ টেষ্টিকুলাৰ হৰমন কৈছিলোঁ টেষ্টিছৰ পৰা হৰমন যিখিনি প্ৰডিউস হয় একচুয়ালি টেষ্টিছ এটা ৰিপ্ৰডাক্টিভ গ্ল্যান্ড হয় ইয়াৰ পৰা মেইনলি স্পাৰ্মছে প্ৰডাকশ্যন হয় তেনেকৈ ওভেৰিজ বিলাকো এটা একোটাহত ৰিপ্ৰডাক্টিভ গ্ল্যান্ড হয় ইহঁতৰ পৰা মেইনলি ওভাম বা এগ প্ৰডিউস হয় কিন্তু হলেও ইহঁতি এণ্ডোক্ৰিন গ্ল্যান্ড হিচাপেও কাম কৰে অৱশ্যে গোটেই ওভেৰিটোৱে নকৰে বা গোটেই টেষ্টিছে নকৰে কিছুমান স্পেচিফাইড সেলছ থাকে টেষ্টিছৰ যিবিলাক স্পেচিফাইড সেল থাকে য'ৰ পৰা এন্ড্ৰোজেন হৰমন বা মেল হৰমন প্ৰডিউস হয় তাক আমি লেডিক সেলছ বুলি কৈছিলোঁ এটো খুব ইম্পৰ্টেন্ট ইনফৰমেশন মনত ৰাখিবা লেডিক সেলছ অফ টেষ্টিছ প্ৰডিউসেছ দ্য মেল হৰমনছ আমি কালেক্টিভলি মেল হৰমনখিনি কি বুলি কৈছিলোঁ এন্ড্ৰোজেনছ কিন্তু এন্ড্ৰোজেন এটা হৰমন নহয় এন্ড্ৰোজেন ইজ এ মিক্সাৰ অফ সেভেৰাল হৰমনছ তাৰ ভিতৰতে থকা মেইন হৰমনটো অৱশ্যে টেষ্টোষ্টেৰন এডিশনাল আৰু এটা হৰমন হ'ল এন্ড্ৰোষ্টেৰন আৰু এটা হৰমন হ'ল ডিহাইড্ৰোএপিএণ্ডোষ্টেৰন এইগিটা আমি কালেক্টিভলি তেলে মেল হৰমনছ বুলি কওঁ কিন্তু মেল হৰমনক আমি এন্ড্ৰোজেনছ বুলি কওঁ যিবিলাকৰ মেইন ফাংচনটো হ'ল অন দ্য এটেইনমেণ্ট অফ পিউবাৰ্টি বাই এ বয় হি বিকাম এ মেল মানে মেন বয় এটা মেন হয় বয় পৰা মেনলৈ যিটো ট্ৰানজিশন ষ্টেট থাকে যিটো
ট্ৰান্সফৰ্মেশ্যন হয় যিখিনি চেঞ্জ হয় বয়ৰ পৰা মেনলৈ হওঁতে তুমি মন কৰা বয়টোত সাধাৰণতে বয় যেতিয়া বয় হৈ থাকে তেতিয়া গাৰ্লছৰ সৈতে ভইচ একেই হয় মানে সৰু অৱস্থাত বিফৰ পিউবাৰ্টি বয়জ ভইচ এণ্ড গাৰ্লছ ভইচ চিমিলাৰ কিন্তু আফটাৰ পিউবাৰ্টি বয়জ ভইচ বিকাম মেন্স ভইচ আৰু আফটাৰ পিউবাৰ্টি গাৰ্লছ ভইচ বিকাম দ্য ওমেন্স ভইচ গতিকে এই ডিফাৰেঞ্চ যিবিলাক কৈছোঁ এইবিলাক সাধাৰণতে ছেক্সুৱেল ট্ৰানজিশ্যনৰ সময়তে হয় পিউবাৰ্টি অৱস্থাত আমি দেখা পাওঁ আৰু ইয়াৰ মেইন কাৰকবিলাক এই এণ্ড্ৰজেন্স ইন মেল আৰু এষ্ট্ৰজেন্স ইন ফিমেল আৰু চিমিলাৰলি মই কৈছোঁ যে এষ্ট্ৰজেন্স ফিমেল হৰমন কওঁ এইটো এটা ছিংগুলাৰ ৱৰ্ড নহয় ইয়াতো কেইবাটাও হৰমনৰ কথা মেনশ্যন কৰা হৈছে এষ্ট্ৰজেন্স বুলি ক'লে আমি তিনিটা হৰমনৰ কথা মিনিমাম ল'ব লাগিব এটা হ'ল বিটা এষ্ট্ৰাডায়ল এটা হ'ল এষ্ট্ৰায়ল আৰু আনটো হ'ল এষ্ট্ৰন অ'কে এষ্ট্ৰন এষ্ট্ৰায়ল এষ্ট্ৰাডায়ল এইকেইটা হ'ল ফিমেল হৰমনছ তাৰ ভিতৰতে বিটা এষ্ট্ৰাডায়লটো আটাইতকৈ বেছিকৈ প্ৰডিউচ হয় গতিকে কেতিয়াবা আমি এনেকুৱাও ধৰি লওঁ এষ্ট্ৰাডায়ল মানে এষ্ট্ৰজেন বা এষ্ট্ৰজেন মানে এষ্ট্ৰাডায়লকে বুজায় তাৰমানে এষ্ট্ৰজেনে যি কাম কৰে এষ্ট্ৰাডায়ল যিহেতু বেছিকৈ থাকে বিটা এষ্ট্ৰাডায়লটো গতিকে এষ্ট্ৰাডায়লৰ কাম আৰু এষ্ট্ৰজেনৰ কাম প্ৰায় আমি চিননিমাছ বুলি ইন টাৰ্মছ অফ দিয়াৰ ফাংচন ধৰি থওঁ তো এতিয়া খালি মোৰ অৱশ্যে অভেৰিয়ান হৰমন টেষ্টিকুলাৰ হৰমনৰ কথাটো মই অলৰেডি কোৱা হৈছে তো এইখিনি নকওঁ কিন্তু আজি ক্লাছটোত মই তোমালোকক আৰু কেইটামান এণ্ডোক্ৰিন গ্লেণ্ডৰ বিষয়ে ক'ম এইকেইটা কেতিয়াবা আমি মাইনৰ এণ্ডোক্ৰিন গ্লেণ্ড বুলিও পঢ়ি চাওঁ মানে ইহঁতে কি হয় মাইনৰ গ্লেণ্ড মানে নৰ্মেলি ইহঁতৰ কাম বেলেগ কিন্তু এডিশ্যনেলি দে অলছ' এক্ট এজ এণ্ডোক্ৰিন গ্লেণ্ডছ এতিয়া কিডনী ফৰ এক্সাম্পল তোমালোকে জানা কিডনী পাৰফৰ্মছ দ্য ফাংচন অফ এক্সক্ৰিশ্যন কিডনী ইজ মেড আপ অফ ষ্ট্ৰাকচাৰেল ইউনিটছ উই কল নেফ্ৰন কিডনীৰ ভিতৰত নেফ্ৰন থাকে এই নেফ্ৰনৰ এটা স্পেচিয়েল ষ্ট্ৰাকচাৰ থাকে তাক কোৱা হৈছে জাক্সটাগ্লোমেৰুলাৰ এপাৰ্টাছ দ্য জাক্সটাগ্লোমেৰুলাৰ এপাৰ্টাছ প্ৰেজেণ্ট ইন দ্য নেফ্ৰনছ অফ দ্য কিডনী অলছ' প্ৰডিউচ এ হৰমন তেতিয়াহ'লে আমি কিডনীও তাৰমানে এণ্ডোক্ৰিন গ্লেণ্ড বুলি ক'ব পাৰোঁনে যদি এনেকৈ সোধে কেন আই কল কিডনী এজ এন এণ্ডোক্ৰিন গ্লেণ্ড ফ্ৰম ওৱান পইণ্ট অফ ভিউ য়েছ আমি ক'ব পাৰোঁ কাৰণ ইয়াত আমি জাক্সটাগ্লোমেৰুলাৰ এপাৰ্টাছ অফ নেফ্ৰনৰ কথা ক'বলৈ গৈছোঁ যদি আমি জাক্সটাগ্লোমেৰুলাৰ এপাৰ্টাছ অফ নেফ্ৰনটোক ৰিফাৰ কৰোঁ তেতিয়াহ'লে কিডনীও এটা এণ্ডোক্ৰিন গ্লেণ্ড হয় কাৰণ ইয়াৰ পৰা হৰমন প্ৰডিউচ হৈছে অৱশ্যে হৰমন এটা নহয় দেৰ টু হৰমনছ আৰ গিভেন ইন আৱাৰ বুক একচুৱেলি কিছুমান কিতাপতো তিনিটা হৰমনৰ নামেই লিখা আছে কিডনীৰ পৰা প্ৰডিউচ হয় কিন্তু NCERT কিতাপত অৱশ্যে এটা হৰমনৰ নামহে মেনশ্যন কৰিছে সেইটো হ'ল এৰিথ্ৰপয়েটিন কিডনীৰ পৰা প্ৰডিউচ হয় এটা হৰমনৰ নাম কিন্তু কিডনী বুলি কৈছোঁ ইয়াত নেফ্ৰনৰ কথা বুজাব নেফ্ৰনৰো স্পেচিফিক পাৰ্ট যাৰ নাম আছিলে জাক্সটাগ্লোমেৰুলাৰ এপাৰেটাছ তাৰ পৰা আমি তিনিটা হৰমন পাওঁ এটা হ'ল এটা নাম তোমালোকে ক'ব পাৰিবা কেলচিট্ৰায়ল এইটো অৱশ্যে খুব কম পৰিমাণে কিতাপতহে লিখা আছে ৰেফাৰেঞ্চ বুকত লিখা আছে বা তোমালোকে নিট পঢ়িলেহে পাবাগৈ গতিকে সেইফালৰ পৰা NCERT ফালৰ পৰা দৰকাৰ নাই এইটো কিন্তু এৰিথ্ৰপয়েটিনৰ নাম অৱশ্যে আমাৰ NCERT কিতাপত মেনশ্যন কৰা হৈছে গতিকে এৰিথ্ৰপয়েটিন ইজ এ হৰমন ফ্ৰম কিডনী কিন্তু লগত আৰু এটা হৰমনো প্ৰডিউচ হয় তাৰ নামটো কিন্তু ৰেনিন RENIN তোমালোকে কিন্তু ৰেনিন নামটো আগতো ক'ত পাই আহিছা ৰেনিন RENNIN সেইটো ৰেনিন কিন্তু ষ্টমাকত প্ৰডিউচ হোৱা এটা এনজাইমৰ নামহে কিন্তু আমি RENIN যদি কওঁ এইটো হ'ব কিডনীত জাক্সটাগ্লোমেৰুলাৰ এপাৰ্টাছৰ পৰা প্ৰডিউচ হোৱা এটা হৰমনৰ নাম অ'কে ৰেনিন stimulates the glomerular filtration rate thereby more production of urine কিন্তু ইটো হৰমন যিটো এৰিথ্ৰপয়েটিন ক'লোঁ ইয়াৰ ফাংচনটো কমপ্লিটলি বেলেগ ইয়াৰ ফাংচনটো হ'ল ইট ষ্টিমুলেটছ দ্য বন মেৰো so that more hemoglobin is synthesized and more RBCs are produced actually erythropoiesis এটা phenomenon বা এটা প্ৰচেছৰ নাম যাৰ দ্বাৰা RBC প্ৰডিউচ হয় বুলি কওঁ আমি গতিকে মেকানিজম অফ প্ৰডাকশ্যন অফ RBC by the bone marrow we term usually as erythropoiesis টো হ'ল RBC ফৰ্মেশ্যনৰ প্ৰচেছ এই RBC ফৰ্মেশ্যন বন মেৰৰ ভিতৰত হয় অ'কে আৰু এই বন মেৰুত RBC ফৰ্মেশ্যনৰ কাৰণে হিমোগ্লোবিন লাগিব হিমোগ্লোবিন চিন্থেচিছৰ কাৰণে আইৰণ লাগিব কিছুমান এচেঞ্চিয়েল নন এচেঞ্চিয়েল এমিনো এচিড লাগিব তেতিয়াহে গ্লোবিন নামৰ প্ৰটিনটো প্ৰডিউচ হ'ব গতিকে আইৰণ প্লাছ পৰফাৰিন প্লাছ গ্লোবিন প্ৰটিন টুগেডাৰ দ্য হিমোগ্লোবিন আৰু ওৱান্স হিমোগ্লোবিন ইজ চিন্থেচাইজ দে লিড ইন টু ফৰ্মেশ্যন অফ RBC আৰু প্ৰচেছটোক আমি এৰিথ্ৰপয়েচিছ ক'লোঁ কিন্তু প্ৰথমতে যেতিয়া RBC প্ৰডিউচ হয় যাক আমি এৰিথ্ৰচাইট কওঁ এই প্ৰডিউচ হওঁতে প্ৰথম অৱস্থাত কিন্তু এটা পেৰেণ্ট চেলেহে প্ৰডিউচ হয় তাক এৰিথ্ৰব্লাষ্ট চেল কওঁ য'ত নিউক্লিয়াছ থাকে গতিকে ফৰ্মেশ্যন অফ এৰিথ্ৰব্লাষ্ট দেন ট্ৰান্সফৰ্মেশ্যন অফ এৰিথ্ৰব্লাষ্ট টু এৰিথ্ৰচাইট গোটেই প্ৰচেছখিনি আমি এৰিথ্ৰপয়েচিছৰ আণ্ডাৰত পঢ়োঁ গতিকে যিয়ে নহওক এৰিথ্ৰব্লাষ্ট ফৰ্মেশ্যন বা এৰিথ্ৰচাইট ফৰ্মেশ্যন টুগেডাৰ ইনক্লুডেড আণ্ডাৰ এৰিথ্ৰপয়েচিছ আৰু এৰিথ্ৰপয়েচিছটো কণ্ট্ৰল কৰে ৰেগুলেট কৰে এটা কিডনীৰ হৰমনৰ দ্বাৰা জাক্সটাগ্লোমেৰুলাৰ এপাৰ্টাছে প্ৰডিউচ কৰা হৰমনৰ দ্বাৰা হৰমনটোৰ নাম হৈ গ'লগৈ তেতিয়ালৈকে
erythropoietin. Okay, so this is erythropoietin's function. It is kidney tamane eta endocrine gland hoy, kintu it is a minor gland koisu kiano your major function to excretion here, main function excretion, but tathapitu ami endocrine gland hoy boli koisu. Titihole do you think that heart is also an endocrine gland? Heart to endocrine gland hoy na enake bhaba na kitiaba par tomaloke? Definitely ami yes order start koribo lagibo, karon heart also endocrine gland. Heart opor eta hormone produce hoy, tar naam to hol ANF ba atrionatriuretic factor. Atrio, A-T-R-I-O, atrio, N-A-T-R-I-U-R-E-T-I-C, atrionatriuretic factor, F-A-C-T-O-R, ANF বুলি আমি কৈ থওঁ, এইটো এটা হৰমন হয় কিন্তু হাৰ্টৰ পৰা প্ৰডিউচ হয়। অৱশ্যে হাৰ্টৰ পৰা এই হৰমনটো যে প্ৰডিউচ হয় অনবৰতে প্ৰডিউচ নহয়, কিন্তু ইট ইজ অফেন প্ৰডিউচ, সামটাইম প্ৰডিউচ when the blood pressure in our body decreases. যেতিয়া blood pressure decrease হয় তেতিয়াহে এই হৰমনটো প্ৰডিউচ হয়। যেতিয়া ব্লাড প্ৰেছাৰ ইনক্ৰিজ হয় তেতিয়াহে এই হৰমনটো প্ৰডিউচ হয়। গতিকে when blood pressure increase than the normal, তেতিয়া কি হৈ যায় কিডনিত এটা প্ৰেছাৰ পৰি যায়। ব্লাড প্ৰেছাৰ বাঢ়িলে কিডনিত প্ৰেছাৰ পৰে, আৰু প্ৰেছাৰটোৰ পৰা কিডনিক বচাবৰ কাৰণে হাৰ্টে এই হৰমনটো প্ৰডিউচ কৰে এট্ৰিঅনাৰ্টিক ফেক্টৰ। কিন্তু কণ্ডিশ্যনটো মনত ৰাখিবা, কোনটো কণ্ডিশ্যনত প্ৰডিউচ কৰে? যেতিয়া ব্লাড প্ৰেছাৰ বাঢ়ে আৰু ব্লাড প্ৰেছাৰ কমাবৰ উদ্দেশ্যে এই হৰমনটো প্ৰডিউচ হয়। দ্য অবজেক্টিভ অফ দিছ হৰমন প্ৰডাকশ্যন ইজ টু reduce down the blood pressure so the kidney may be protected from excess blood pressure, high blood pressure by hypertension যেটো কওঁ, hypertensionৰ পৰা আমাৰ কিডনিটো বাচি যায় তেতিয়া। Okay, তাহলে function of ANF, atrionatriuretic factor, is therefore to reduce the blood pressure and so that the kidney's function is protected. তাৰমানে আমাৰ ইউৰিন ফৰ্মেশ্যনটো লাহে লাহে শ্ল' হ'ব কাৰণে ইনফৰ্মেশ্যনটো কমাম, ব্লাড প্ৰেছাৰ বাঢ়ি থাকি পেলাই কমাই দিয়ে যাতে নৰ্মেল ইউৰিন ফ্ল'টো হৈ যায়, ইনফৰ্মেশ্যনটো নৰ্মেল হয়, সেইটো হয়তো তেতিয়াহ'লে ANF ইজ দ্য ফাংচন বা ইট ইজ দ্য হৰমন প্ৰডিউচ ফ্ৰম দ্য হাৰ্ট। আৰু এটা চোৱা এণ্ডোক্ৰিন গ্লেণ্ডছৰ আমি এলিমেণ্টাৰী ট্ৰেক্টকো, আমাৰ ডাইজেষ্টিভ ট্ৰেক্টডাল বা গেষ্ট্ৰইণ্টেষ্টিনেল ট্ৰেক্টডালকো আমি এণ্ডোক্ৰিন গ্লেণ্ড বুলি ক'ব বিচাৰোঁ। মিনছ এণ্ডোক্ৰিন গ্লেণ্ড হিচাপেও কাম কৰে কোনে? এলিমেণ্টাৰী ট্ৰেক্টেও কাম কৰে। এলিমেণ্টাৰী ট্ৰেক্ট অলছ' এক্টছ দেয়াৰফৰ এজ endocrine gland, কিয়নো ইয়াৰ বেলেগ বেলেগ পাৰ্টৰ পৰা ফ্ৰম ডিফাৰেণ্ট পাৰ্টছ অফ দ্য এলিমেণ্টাৰী ট্ৰেক্ট। কিন্তু আমি এলিমেণ্টাৰী ট্ৰেক্টক আন এটা নাম দিছিলোঁ, কি আছিলে? গেষ্ট্ৰ ইণ্টেষ্টাইনেল ট্ৰেক্ট। গেষ্ট্ৰ ইণ্টেষ্টাইনেল ট্ৰেক্ট, ইয়াৰ পৰাও হৰমন প্ৰডিউচ হয়। অ'কে, দ্য হৰমনছ ফ্ৰম গেষ্ট্ৰইণ্টেষ্টাইনেল ট্ৰেক্টছ ইনক্লুড চেভাৰেল, কেইবাটাও হৰমন আছে, তাৰ ভিতৰতে কিন্তু কেইটামানৰ নাম আমাৰ কিতাপত মেনশ্যন কৰিছে। ফাৰ্ষ্ট হৰমনটো অৱশ্যে ষ্টমাকৰ পৰা প্ৰডিউচ হয়। এইখিনিতে মন কৰিবা তোমালোকে, মই আগতে কৈছোঁ যে এনিমেল হৰমনৰ ভিতৰত যিটো হৰমন ফাৰ্ষ্ট ডিস্কভাৰ হৈছিল সেই হৰমনটোৰ নাম আছিলে চিক্ৰেটিন। চিক্ৰেটিন ইজ দ্য ফাৰ্ষ্ট হৰমন হুইচ ৱাজ ডিস্কভাৰ্ড ইন এনিমেলছ, তাকো হিউমেন বিঙৰ পৰা। অ'কে, তাকো ডিস্কভাৰ কৰিছিলে বেইলিছ আৰু ষ্টাৰ্লিং নামৰ দুজন চাইণ্টিষ্টে, বেইলিছ আৰু ষ্টাৰ্লিং। আৰু এই ষ্টাৰ্লিং নামৰ চাইণ্টিষ্টজনে হৰমন নামটো দিছিলে এই চিক্ৰেটিন নামৰ হৰমনটো ডিস্কভাৰ কৰাৰ পাছত। গতিকে ফাৰ্ষ্ট হৰমন ডিস্কভাৰ্ড ৱাজ এ হিউমেন হৰমন কল্ড চিক্ৰেটিন and is a gastrointestinal hormone. মই সেইটো ক'বলৈ গৈছোঁ তোমালোকক। তেতিয়াহ'লে যিয়ে নহওক ষ্টমাকৰ পৰা এটা হৰমন প্ৰডিউচ হয়, তাৰ নামটো হ'ল গেষ্ট্ৰিন। আৰু গেষ্ট্ৰিনটো জি চেল নামৰ ষ্টমাকৰ চেলৰ পৰা প্ৰডিউচ হয়। ইয়াৰ ফাংচন হৈছে টু ষ্টিমুলেট দ্য ফাংচনিং অফ দ্য ষ্টমাক, মানে ষ্টমাকৰ পৰা চিক্ৰেশ্যনো বঢ়াই দিয়ে, ষ্টমাকৰ মুভমেণ্টো বঢ়ায়। গতিকে ষ্টমাকৰ মৰ্টাইলিটি আৰু চিক্ৰেশ্যন দুইটাই বঢ়ায়। গতিকে আল্টিমেটলি ষ্টমাক ফাংচন বা গেষ্ট্ৰিক ফাংচনটো আমাৰ বডিত বঢ়াই দিয়ে কোনে? গেষ্ট্ৰিন নামৰ হৰমনবিধে। Gastrin hormone therefore increases the functioning of our stomach. সেইটো মনত ৰাখিবা, increases কিন্তু সদায় বঢ়ায় gastrin. তাৰপিছত gastric inhibitory peptide on the other hand is the hormone produced from the alimentary tract, means ileum duodenum produce mainly, আৰু ইয়াৰ ফাংচনটো কিন্তু অপজিট টু গেষ্ট্ৰিন। গেষ্ট্ৰিনে যিটো কাম কৰে তাৰ অপজিট কৰে, তাৰমানে ষ্টমাকৰ ফাংচন, secretion from the stomach glands and motility of the stomach both are minimized or suppressed by gastric inhibitory peptide as the name implies. Or additionally আৰু এটা হৰমন চিক্ৰেটিন, মই যিটো কৈছোঁ চিক্ৰেটিন is also hormone produced from the duodenal mucosa of the duodenum. Our function of this secretin hormone is however to stimulate the pancreas to secrete more amount of bicarbonate or electrolyte production along with water, মানে লিকুইড পাৰ্টটোহে আমি পামগৈ যিটো এনজাইমৰ যিখিনি এনজাইম প্ৰডিউচ হয়, এনজাইম প্ৰডাকশ্যনটো কিন্তু পেনক্ৰিয়াছৰ পৰা চিক্ৰেটিনে ইনক্ৰিজ নকৰে। ইনক্ৰিজ ডাজ নট ইনক্ৰিজ চিক্ৰেশ্যন অফ এনজাইম ফ্ৰম পেনক্ৰিয়াছ। আকৌ কৈছোঁ চিক্ৰেটিন ডাজ নট ইনক্ৰিজ প্ৰডাকশ্যন অফ এনজাইম ফ্ৰম দ্য পেনক্ৰিয়াছ, ৰাদাৰ
secretin increases the fluid production from the pancreas. য'ত water থাকে, electrolytes কিছুমান থাকে, mainly bicarbonate ion concentration to বেছি থাকে. Bicarbonate ion rich juice from the pancreas is stimulated to be produced from the pancreas by means of secretin. Okay. তো এইটো এটা হৰমন আমি পালোঁ. দেন কলেচিষ্টকাইনিনোপেনক্ৰিঅজাইমিন, অৱশ্যে আমাৰ এনচিডি কিতাপত ইয়াৰ এনজাইমটোৰ নাম CCK বুলি লিখিছে, ইয়াৰ এক্সটেণ্ডেড ফৰ্মটো হ'ব কলেচিষ্টকাইনিন, কিন্তু ইয়াৰ লগত আৰু এটা পাৰ্ট থাকে, নামটো হ'ল PZ মানে পেনক্ৰিঅজাইমিন. আৰ্লিয়াৰ ইট ৱাজ থট ডেট দিজ আৰ টু ডিফাৰেণ্ট হৰমনছ, মানে পেনক্ৰিঅজাইমিন এটা বেলেগ হৰমন আৰু কলেচিষ্টকাইনিনো এটা বেলেগ হৰমন, কিন্তু পিছত দেখা গ'ল যে দুইটা একেই হৰমনেই হয়, কিন্তু প্ৰডিউচ হয় একেটা পাৰ্টৰ পৰা, কিন্তু ফাংচন বেলেগ বেলেগ ঠাইত কৰে, সেইকাৰণে বেলেগ বুলি ভবা হৈছিলে. কিন্তু কলেচিষ্টকাইনিনৰ মেইন ফাংচনটো হ'ল ইট এক্টছ অন দ্য গল ব্লাডাৰ অফ লিভাৰ. মনত আছেনে বাৰু গল ব্লাডাৰে কি কাম কৰে? দ্য ফাংচন অফ গল ব্লাডাৰ ইজ টু ষ্ট'ৰ বাইল প্ৰডিউচ বাই লিভাৰ. লিভাৰে ছিক্ৰেট কৰা বাইল গল ব্লাডাৰে ষ্ট'ৰ কৰি ৰাখে. অ'কে, আমি যেতিয়া ফুড খাওঁ, whenever we take food, then on the arrival of food in the alimentary tract, mainly in the duodenum, the hormone cholecystokinin is secreted into blood and carry that toward the gallbladder. In gallbladder, cholecystokinin stimulates the evacuation of bile from the gallbladder. মানে gallbladder contraction কৰি দিয়ে. Contraction মানে gallbladder এটা বেলুনৰ নিচিনা হয়, যেতিয়া contraction এৰ squeezing হ'ব, তেতিয়া গোটেই বাইলখিনি ওলাই গুচি যাব আৰু সেই বাইলখিনিয়ে ডাইজেশ্যনত সহায় কৰি দিয়ে, স্পেচিয়েলি ফেট পাৰ্ট. ফেটৰ কভাৰটো ৰিমুভ কৰে. আমি পাইছিলোঁ আগতে যে bile helps in mechanical digestion of fats or lipids of the diet or thereby help other enzymes to act on the food particles. গতিকে bile is very important digestive juice. যদিও ইয়াত কোনো ডাইজেষ্টিভ এনজাইম নাথাকে, বাইলে কিন্তু আমাৰ খোৱা ফুডৰ ওপৰত থকা ফেটি লেয়াৰটো ৰিমুভ কৰি দিয়ে, যাতে বাকী এনজাইমে সহজে ভিতৰত থকা ফুডখিনি ঢুকি পাবগৈ পাৰে, লগ কৰিব পাৰে, কণ্টেক্ট কৰিব পাৰে আৰু ডাইজেশ্যনটো কমপ্লিট হয় কাৰণে. সেইকাৰণে গল ব্লাডাৰ ৰিমুভ কৰা মানুহক আমি যিটো যিটো আমি পাইছিলোঁ চাৰ্জিকেল ৰিমুভেল অফ গল ব্লাডাৰ, হয় নহয়, ইয়াত এনেকুৱা টাৰ্মটো আছিলে ৰিমুভেল অফ গল ব্লাডাৰ. আমাৰ টাৰ্মটো একজেক্টলি পাহৰি গৈছোঁ, বাট যি নহওক ৰিমুভেল অফ গল ব্লাডাৰ ডিষ্টাৰ্বছ দ্য মেকানিজম অফ ডাইজেশ্যন ইন হিউমেন বিং. কলেচিষ্টেক্টমি কোৱা হয়, কলেচিষ্টেক্টমি কৈছে গল ব্লাডাৰ ৰিমুভেল মেকানিজমটো, আৰু তাৰ দ্বাৰা বাইল ষ্ট'ৰ কৰা মোনাটো যিহেতু নাইকিয়া হৈ যায়, গতিকে বাইলৰ চিক্ৰেশ্যনটো ফুড খোৱাৰ পিছে পিছে বাঢ়ি যাব এনেকুৱা নহ'ব আৰু. দেয়াৰ ইজ এ কনষ্টেণ্ট ফ্ল' অফ বাইল ফ্ৰম দ্য লিভাৰ টু দ্য এলিমেণ্টাৰী ট্ৰেক্ট টেক প্লেচ. গতিকে মানে অনবৰতে হজম কৰি আহিব পাৰে, কিন্তু অনবৰতে আমি ফুড নাখাওঁ কাৰণে হজমটো সাধাৰণতে খোৱাৰ পিছত যিটো হজম হ'ব লাগে সেইটো অলপ কমি যায়. অ'কে, তো সেইটো মই ৰাখিব তোমালোক তেতিয়াহ'লে. কলেচিষ্টকাইনিনৰ ফাংচন হৈছে টু ষ্টিমুলেট স্কুইজিং অৰ কণ্ট্ৰেকশ্যন অফ দ্য গল ব্লাডাৰ এণ্ড ইভেকুৱেশ্যন অফ দ্য কণ্টেণ্টছ দেয়াৰ অফ, সেইটো কণ্টেণ্টটো ৰিমুভ কৰে. অ'কে, তাৰপিছত আহি গ'ল মন কৰা দেয়াৰ আফটাৰ দ্য পেনক্ৰিঅজাইমিন নামৰ যিটো পাৰ্ট আছে, অৱশ্যে এটা হৰমনে, আমি কিন্তু CCKও নকওঁ, তাক PZ বুলিহে কৈ থওঁ. গতিকে গোটেই হৰমনটোক কালেক্টিভলি আমি CCK PZ এনেকৈ লিখোঁ, CCK হাইফেন এটা দি পেলাই PZ লিখি থ'ম. গতিকে পেনক্ৰিঅজাইমিন নামৰ যিটো পাৰ্ট কলেচিষ্টকাইনিনৰ ফাংচন আছে, সেইটো হ'ল ইট এক্টছ অন দ্য পেংক্ৰিয়াছ, স্পেচিয়েলি দ্য এক্সোকিন পাৰ্ট অফ দ্য পেংক্ৰিয়াছ এণ্ড ষ্টিমুলেটছ প্ৰডাকশ্যন অফ এনজাইমছ ফ্ৰম দ্য পেংক্ৰিয়াছ. গতিকে পেনক্ৰিয়াছৰ পৰা এনজাইমৰ চিক্ৰেশ্যনটো পেনক্ৰিঅজাইমিনে কণ্ট্ৰল কৰে, কিন্তু পেনক্ৰিয়াছৰ পৰা বাইকাৰ্বনেট চিক্ৰেশ্যন, ৱাটাৰ ৰিচ বাইকাৰ্বনেট যি চিক্ৰেশ্যনটো কণ্ট্ৰল কৰে চিক্ৰেটিনে. গতিকে পেনক্ৰিয়াছৰ ওপৰত দুটা হৰমনে এক্ট কৰে, এটা চিক্ৰেটিন, আনটো হ'ল পেনক্ৰিঅজাইমিন. পেনক্ৰিঅজাইমিনে এনজাইম প্ৰডাকশ্যন আৰু চিক্ৰেটিনে ফ্লুইড প্ৰডাকশ্যনটো, মানে ভলিউমটো আল্টিমেটলি পেনক্ৰিয়াছৰ ভলিউম, পেনক্ৰিয়াছৰ পৰিচয় এনজাইমিক ভলিউমটো নিয়ন্ত্ৰণ কৰে, সেইটো ক'ব পাৰিব তোমালোকে. ইয়াৰ উপৰিও কিছুমান হৰমন আছে, যেনে ভেলিকিনিন, এণ্টাৰকিনিন আৰু ডুঅক্ৰিন, এনেকুৱা হৰমন কেইবাটাও আছে. ইমানবিলাক নাই কোৱাকৈ আমাৰ কিতাপত. গতিকে এইখিনি তোমালোকক মই ক'লোঁ, দিজ আৰ দ্য ডিফাৰেণ্ট টাইপছ অফ হৰমনছ প্ৰডিউচ ফ্ৰম এলিমেণ্টাৰী ট্ৰেক্ট. গতিকে গেষ্ট্ৰইণ্টেষ্টিনেল ট্ৰেক্ট ইজ এন এণ্ডোক্ৰিন গ্লেণ্ড, যদিও তাৰ নৰ্মেল ফাংচনটো ডাইজেশ্যন. কিডনী অলছ' ইজ এন এণ্ডোক্ৰিন গ্লেণ্ড, যদিও ইয়াৰ নৰ্মেল ফাংচনটো এক্সক্ৰিশ্যন. আৰু হাৰ্ট, যদিও তাৰ নৰ্মেল ফাংচনটো চাৰ্কুলেশ্যন, কিন্তু হৰমনো প্ৰডিউচ কৰে. গতিকে সিহঁতক আমি এডিশ্যনেলি এণ্ডোক্ৰিন গ্লেণ্ডৰ শাৰীটো পেলাই থৈ দিছোঁ, হয় নহয়. তেতিয়াহ'লে উইথ ডেট দ্য লাষ্ট পাৰ্ট অফ দ্য এণ্ডোক্ৰিন ছিষ্টেম আমি পঢ়িবলগীয়া আছে, সেইটো হ'ল দ্য মেকানিজিম অফ হৰমন একশ্যন. আজি মেইন টপিকটো অৱশ্যে আমাৰ শেষ কৰিছোঁ অলৰেডি, বেছিও নাই দিব ক'বলগীয়া. মেইন পাৰ্টটো হৈ গৈছে হ'ল আমি মেকানিজিম অফ হৰমন একশ্যনছ. অ'কে, মই আগতে কৈছোঁ তোমালোকক হৰমনবিলাক আমি 4টা বা 5টা কেমিকেল ক্লাছিফিকেশ্যন কৰোঁতে 4টা বা 5টা ক্লাছ পাওঁ, কিন্তু সিহঁতৰ কামৰ ওপৰত, কাৰ্যৰ ওপৰত ভিত্তি কৰিলে কিন্তু আমি দুবিধে হৰমন পাওঁ.
মানে এটা শাৰীত আমি ষ্টেৰইড হৰম'নছখিনি আৰু আয়ডোটাইৰচিনবিলাক একেলগে ইনক্লুড কৰোঁ কাৰণ সিহঁতি সদায় চেলৰ ভিতৰতহে কাম কৰে হৰম'নে সদায় চেলৰ ভিতৰতহে কাম কৰিব কিন্তু সেই বুলি সব হৰম'ন চেলৰ ভিতৰত সোমাই নাযাবও পাৰে কিছুমান হৰম'ন টাৰ্গেট চেলৰ ভিতৰলৈ সোমাই যাব নোৱাৰে সেইবিলাক হ'ল পেপটাইড হৰম'ন প্ৰ'টিন হৰম'ন বা এমিনো এচিড হৰম'ন কিন্তু আয়ডোথাইৰচিনছ বা আয়ডোথাইৰনিন এইকেইটা আয়োডিন ডেৰিভেটিভ আৰু ষ্টেৰইড হৰম'ন ইহঁতি কিন্তু চেলৰ ভিতৰত সোমাই যাবগৈ পাৰে কাৰণ সিহঁতি টাৰ্গেট চেলৰ মেম্ব্ৰেনৰ যিখন ফস্ফলিপিড বাইলেয়াৰ থাকে তাৰ মাজেদি সিহঁতি পাৰ্মিচিবল হয় গতিকে এষ্ট্ৰজেন হৰম'নছ কেন ডাইৰেক্টলি বি পাৰ্মিটেড টু দ্য টাৰ্গেট চেল থ্ৰু দ্য চেল মেম্ব্ৰেন এণ্ড কেন দেয়াৰ ফৰ এক্ট উইদিন দ্য চেল ডাইৰেক্টলি গতিকে টাৰ্গেট চেল একেবাৰে ভিতৰত কাম কৰেগৈ ইনফেক্ট দে এক্ট উইদিন দ্য নিউক্লিয়াছৰ ভিতৰতে কাম কৰে য'ত সিহঁতি DNA লগত বাইণ্ড কৰিব পাৰে গতিকে মই দেখুৱাইছোঁ তোমালোকে যিটো লেফ্ট হেণ্ডেড ফিগাৰ দেখা পাইছা বৰ্ডখনত এইটো হ'ল মেকানিজম অফ ষ্টেৰইড হৰম'ন একশ্যন ষ্টেৰইড হৰম'ন কেইবাটাও আছিলে এষ্ট্ৰজেন প্ৰজেষ্টেৰন বা এলডোষ্টেৰন কৰ্টিচল এইবিলাক হ'ল ষ্টেৰইড হৰম'ন কেমিকেলি কলেষ্ট্ৰল ডেৰিভেটিভ হৰম'ন ষ্টেৰইড হৰম'নবিলাক ৱাটাৰ চলিবল নহয় মানে ফেট চলিবল হোৱাৰ কাৰণে চেল মেম্ব্ৰেনৰ মাজেদি পাৰ হৈ যাব পাৰে আৰু গৈ পেলাই সিহঁতি চাইটোপ্লাজম হৈ নিউক্লিয়াছৰ ভিতৰত পায়গৈ নিউক্লিয়াছৰ ভিতৰত সিহঁতি কোনোবা ৰিচেপ্টৰৰ লগত বাইণ্ড পেলাই হৰম'ন ৰিচেপ্টৰ কমপ্লেক্স ফৰ্ম কৰে এইটো HR কমপ্লেক্স লিখিছোঁ এই হৰম'ন ৰিচেপ্টৰ কমপ্লেক্সটোৰ পৰা হৰম'নটো আঁতৰি গৈ পেলাই ফাৰ্ষ্টত গৈ DNA বা জিনমটোৰ লগত বাইণ্ড হৈ যাব আৰু ওৱান্স দে বাইণ্ড টু দ্য জিনমৰ যিটো পাৰ্টৰ লগত মানে DNAৰ যিটো পাৰ্টৰ লগত বাইণ্ড কৰে তাক আমি হৰম'ন ৰেছপনচিভ এলিমেণ্ট বুলি কওঁ HRE আৰু HRE বাইণ্ড হোৱাৰ লগে লগে হৰম'ন এই DNAটোৰ ফাংচন অল্টাৰ হৈ যায় আৰু DNA ষ্টাৰ্টছ ট্ৰেন্সক্ৰাইবিং mRNA DNA এতিয়া mRNA ফৰ্ম কৰিব আৰু mRNA প্ৰ'টিন ফৰ্ম কৰিব আৰু এটা ফাংচন কেৰি আউট হৈ যাব ওৱান ফাংচন ইজ কেৰিড আউট অ'কে এইটো হ'ল ষ্টেৰইড হৰম'নবিলাকৰ একশ্যন ইয়াত আমি কোনবিলাক হৰম'নৰ এক্সাম্পল দিছোঁ এষ্ট্ৰজেন প্ৰজেষ্টেৰন কৰ্টিচল এলডোষ্টেৰন এইবিলাক তুমি যিমান দিব পাৰা সেইটো লেফ্ট হেণ্ড ছাইডত কিন্তু অন দ্য আদাৰ হেণ্ড পেপটাইড হৰম'ন বা প্ৰ'টিন হৰম'ন আৰু এমিনো এচিড হৰম'ন ইহঁতি সাধাৰণতে টাৰ্গেট চেল মেম্ব্ৰেনৰ মাজেদি পাৰ হৈ যাব নোৱাৰে সেইকাৰণে টাৰ্গেট চেলৰ মেম্ব্ৰেনত কিছুমান ৰিচেপ্টৰ থাকে গতিকে এইটো মনত ৰাখিবা তোমালোকৰ ৰিচেপ্টৰ ফৰ পেপটাইড আৰু প্ৰ'টিন হৰম'নছ লাই ইন দ্য টাৰ্গেট চেল মেম্ব্ৰেন হুৱেৰ এজ ৰিচেপ্টৰ ফৰ ষ্টেৰইড হৰম'ন লাই উইদিন দ্য চেল নট চেল মেম্ব্ৰেন ষ্টেৰইড হৰম'নৰ কাৰণে ৰিচেপ্টৰ চেলৰ ভিতৰত থাকে মেম্ব্ৰেনত নাথাকে প্ৰ'টিন বা পেপটাইড হৰম'নৰ কাৰণে ৰিচেপ্টৰবিলাক চেল মেম্ব্ৰেনত থাকে চেল চাইটোপ্লাজমত নাথাকে অ'কে যিহেতু পেপটাইড বা প্ৰ'টিন হৰম'ন চেল মেম্ব্ৰেনৰ মাজেদি পাৰ হৈ যাব নোৱাৰে গতিকে সিহঁতৰ ৰিচেপ্টৰ চেল মেম্ব্ৰেনত থাকে গতিকে ওৱান্স দিছ হৰম'ন ছাচেছ FSH দেখুৱাইছে ৰাইট হেণ্ড ছাইডৰ যিটো ফিগাৰ মই B হিচাপে ডেজিগনেট কৰিছোঁ তাত FSH মানে ফলিকুল ষ্টিমুলেটিং হৰম'ন প্ৰডিউচ ফ্ৰম পিটুইটাৰী শ্ব'ন দ্য ফাংচনিং হিয়াৰ মানে FSH হৰম'নটোৰ ফাংচন দেখুৱাইছোঁ আমি আগতে পাইছোঁ FSH হৰম'নটো আমি এক্সপাণ্ডেড বা ইলাবৰেট যদি কৰি নামটো হ'ব ফলিকুল ষ্টিমুলেটিং হৰম'ন বা ফলিকুলাৰ ষ্টিমুলেটিং হৰম'ন এই হৰম'নটো এটা পেপটাইড হৰম'ন হয় আৰু ই চেল মেম্ব্ৰেনৰ মাজেদি পাৰ হৈ যাব নোৱাৰাৰ কাৰণে ৰিচেপ্টৰৰ লগত বাইণ্ড হোৱা দেখুৱাইছে দেখিছেনে এইটো দিছ এ ব্লেক ডায়েগ্ৰাম শ্ব'ন ইজ এ টাৰ্গেট চেল মেম্ব্ৰেন দেয়াৰ ইজ এ ৰিচেপ্টৰ প্ৰেজেণ্ট সেইটো ব্লেক এটা কাৰ্ভ চন্দাকেৰি ষ্ট্ৰাকচাৰ য'ত হৰম'নটো বাইণ্ড হোৱা দেখুৱাইছে হয় নহয় ৰেড পাৰ্টটো হ'ল হৰম'নটো আৰু ব্লেক পাৰ্টটো হ'ল ৰিচেপ্টৰটো আৰু যেতিয়া হৰম'নটো চেল মেম্ব্ৰেনৰ ৰিচেপ্টৰৰ লগত বাইণ্ড হৈ যায় তেতিয়া চেলৰ ভিতৰত কিছুমান কেমিকেল ৰেছপন্স ক্ৰিয়েট হৈ যায় ফৰ এক্সাম্পল এইটো ATPৰ পৰা বা AMPৰ পৰা চাইক্লিক AMP প্ৰডিউচ হ'ব এনেকুৱা চাইক্লিক AMPয়ে নহয় এনেকুৱা আৰু এক্সট্ৰা কিছুমান কেমিকেল প্ৰডিউচ হয় কিন্তু হৰম'নটো যাব নোৱাৰে হৰম'ন কেনট এণ্টাৰ ইন টু দ্য চেল ডাইৰেক্টলি লাইক ষ্টেৰইড হৰম'নটোৱে গুচি যায় কিন্তু হৰম'নটো যাব নোৱাৰাৰ কাৰণে সিহঁতি বেলেগ এটা মলিকুল প্ৰডিউচ কৰে এইটো হয়তো চাইক্লিক AMP হ'ব পাৰে মই CAMP লিখিছোঁ চাইক্লিক AMP বা কেলছিয়াম আয়নো হ'ব পাৰে বা IP3 মানে ইন'চিটল ট্ৰাইফচফেট এনেকুৱা যিটো কিছুমান মলিকুল প্ৰডিউচ কৰে এই ছেকেণ্ডত এতিয়া যিটো মলিকুল প্ৰডিউচ কৰিলে চেলৰ ভিতৰতে ফাৰ্ষ্ট হৰম'নটোৰ কাৰণে হৰম'নটোৱে ৰিচেপ্টৰত বাইণ্ড হোৱাৰ কাৰণে চেলৰ ভিতৰত চাইক্লিক AMP কেলছিয়াম বা IP3 জাতীয় কিছুমান মলিকুল প্ৰডিউচ হয় ইহঁতক আমি ছেকেণ্ড মেছেঞ্জাৰ কৈ থওঁ কাৰণ হৰম'নটো ইয়াত ফাৰ্ষ্ট মেছেঞ্জাৰ হ'ব হৰম'নটো যাব নোৱাৰাৰ কাৰণে সিহঁতি ছেকেণ্ড মেছেঞ্জাৰ প্ৰডিউচ কৰি দিয়ে সেই ছেকেণ্ড মেছেঞ্জাৰেহে কামখিনি এতিয়া কণ্ট্ৰল কৰিব অ'কে ইট মে বি চাইক্লিক AMP চাইক্লিক GMP কেলছিয়াম ইন'চিটল ট্ৰাইফচফেট IP3 দেখিছোঁ এইবিলাক চব ছেকেণ্ড মেছেঞ্জাৰ হয় কেলমডুলিন নামৰ এটাও ছেকেণ্ড মেছেঞ্জাৰ আছে কিন্তু মাচুল চেলত হয় ঘটনাটো মাচুল চেলত গতিকে মাচুল চেলত থকা ছেকেণ্ড মেছেঞ্জাৰৰ নাম কি কেলমডুলিন অ'কে চ' আল্টিমেটলি হোৱাট হেপেন দিছ ৱে দ্য ছেকেণ্ড মেছেঞ্জাৰ্ছ আৰ প্ৰডিউচ ছেকেণ্ড মেছেঞ্জাৰবিলাক এতিয়া বায়'কেমিকেল ৰেছপন্স প্ৰডিউচ কৰিব ফৰ এক্সাম্পল ধৰা FSHয়ে অভেৰী চেলৰ ভিতৰত এষ্ট্ৰজেন প্ৰডিউচ কৰিলে এষ্ট্ৰজেনে কোনোবা ফিজিঅ'লজিকেল প্ৰচেছ কৰিব তাৰমানে আল্টিমেটলি অভেৰী গ্ৰ'থটো বা ফলিকুলৰ গ্ৰ'থটো হ'বগৈ তাৰমানে অভেৰীটো গ্ৰ'থ বেছি হ'ল গতিকে হৰম'নটোৱে নিজে কৰিব নোৱাৰিলেও বেলেগ এটা কেমিকেল প্ৰডিউচ কৰি কামটো সমাধা কৰিলে সেই ইণ্টাৰমিডিয়েট কেমিকেলটোক আমি ছেকেণ্ড মেছেঞ্জাৰ ক'লোঁ আৰু এনেদৰে কামবিলাক সম্পন্ন হয়
তেতিয়া তোমাৰ ছেকেণ্ড মেছেঞ্জাৰ মানে হৰমনটো নহয় কিন্তু হৰমনে প্ৰডিউচ কৰা চেলৰ ভিতৰত প্ৰডিউচ কৰা কেমিকেল আমি তাক ছেকেণ্ড মেছেঞ্জাৰ কৈছোঁ এই ছেকেণ্ড মেছেঞ্জাৰহে একচুৱেলি কামটো কৰেগৈ ফাৰ্ষ্ট মেছেঞ্জাৰ হৰমনে নকৰে কিন্তু প্ৰডাকশ্যন অফ ছেকেণ্ড মেছেঞ্জাৰ ইজ ডাইৰেক্টলি ডিপেণ্ডেণ্ট অন দ্য ফাৰ্ষ্ট মেছেঞ্জাৰ দ্য হৰমন অ'কে চ' এইখিনিয়ে মেকানিজিম আছিলে মেকানিজিমটো আমি পেপটাইড হৰমন প্ৰটিন একশ্যন গতিকে খালি মনত ৰাখিবলগীয়া ইনফৰ্মেশ্যনটো এজ এ এবষ্ট্ৰেক্ট হিচাপে receptor for peptide or protein hormone lie in the target cell membrane, whereas the receptor for the steroid hormone lie in the cell inside the cell. Okay, these are the parts that have left, and I have completed by this concept. A concept to cover tomorrow my chapter to complete. Hamodi marisu tamane chemical coordination aru integration part to শেষ হ'ল ইয়াৰ পিছত তোমালোকৰ নাৰ্ভাছ ছিষ্টেম ধৰিম কিন্তু ইয়াৰ আগতে তোমালোকক এতিয়া অৱশ্যে কাইলৈৰ পৰা নেক্সট ক্লাছৰ পৰা মিনা মেমে ষ্টাৰ্ট কৰিব Okay, thank you then students for cooperation. Goodbye.